বতৰৰ বিধি পথাৰীৰ মাজতে শারদীয় দুর্গোৎসবক লৈ ব্যাপক উৎসাহ উদ্দীপনা দেখিবলে পোৱা গৈছে ৰাজ্যবাসীৰ মাজত। দুধনৈটো আচলতে উলহ মালহেৰে এই দুর্গোৎসব অনুষ্ঠিত করা দেখিবলে পোৱা গৈছে। মই এতিয়া উপস্থিত আছো দুধনৈৰ মধ্য দুধনৈ পূজা মণ্ডপত, আৰু মধ্য দুধনৈ পূজা মণ্ডপত এইবেলি দেখিবলে পোৱা গৈছে কেদারনাথ মন্দিরৰ যি মন্দিরৰ আৰ্হিত, আচলতে মূল মণ্ডপটো তৈয়াৰ কৰা হৈছে এইবাৰ। আৰু এই কেদারনাথ মন্দিরৰ যি আৰ্হিত যিটো মূল মণ্ডপ তৈয়াৰ কৰা হৈছে, এই পূজা মণ্ডপটি চাবৰ কাৰণে বা সকলো এই মন্দিৰটো মণ্ডপৰ সন্মুখত একপি চেলফি তুলিবলৈ হেতা ওপৰা চলোৱা দেখিবলৈ পোৱা গৈছে, কৰা দেখিবলৈ পাইছে। যিহেতু বিগত দুদিন ধৰি কিছু বতৰে বিঘ্নিত কৰিছিলে, আৰু তাৰপিছতে কিন্তু বতৰ ফৰকাল হোৱাৰ পিছতে এতিয়া ৰাইজ ওলাই আহিছে, ভক্তপ্ৰাণ ৰাইজসকল ওলাই আহিছে, আৰু তেখেতসকলে ওলাই আহি এনেধৰণে এতিয়া দেখিবলৈ পোৱা গৈছে যথেষ্ট আনন্দ ফূৰ্তিৰে পূজা অনুষ্ঠিত যি উদযাপন সেয়া কৰা দেখিবলৈ পাইছোঁ। আৰু মোৰ সহযোগী ইয়াৰ দৃশ্য দেখুৱাই আছে মধ্য দুধনৈ দুৰ্গা পূজা সমিতিয়ে। এইবাৰ দেখিবলৈ পোৱা গৈছিলে এনেধৰণে কেদারনাথ মন্দিৰৰ আৰ্হিত আচলতে মূল মণ্ডপটো তৈয়াৰ কৰা হৈছে, আৰু এনেধৰণে দিনৰ ভাগতো যথেষ্ট সংখ্যক ভক্তপ্ৰাণ ৰাইজে আহি পেলাই দেৱীৰ চৰণত পুষ্পাঞ্জলি লোৱা আমি দেখিবলৈ পাইছোঁ। মনৰ আশা পূৰণ হ'বৰ কাৰণে তেখেতসকলে দেৱীৰ চৰণ চুই সেৱা কৰাও আমি দেখিবলৈ পাইছোঁ। আৰু মোৰ সহযোগে ভিতৰৰ দৃশ্য দেখুৱাইছে, আৰু সকলোতকৈ ডাঙৰ কথাটো হ'ল কি, গোটেই দুধনৈত যিমানকেইখন পূজা মণ্ডপ আছে আটাইকেইখনতকৈ আচলতে জাকতজিলিকা পূজা মণ্ডপ বুলি এইবেলি এই মধ্য দুধনৈ পূজা মণ্ডপটি আচলতে সকলোৱে বিবেচনা কৰিছে। আৰু সকলোৱে এটা কথাই কৈছে যে হাইলাখ কেদারনাথ মন্দিৰৰ লেখিয়াকৈ যি মূল মণ্ডপ তৈয়াৰ কৰিছে তেখেতসকলে, আৰু তাকে লৈ কিন্তু যথেষ্ট সংখ্যক লোকে ইয়াতে আহি ভিৰ কৰা দেখিবলৈ পাইছোঁ। মই বাহিৰৰ কিছু দৃশ্য মোৰ সহযোগীক দেখুৱাবৰ কাৰণে মই অনুৰোধ জনাইছোঁ, যিহেতু ভক্তপ্ৰাণ ৰাইজসকল আচলতে অহা ইতিমধ্যে আৰম্ভ কৰিছে। আৰু বতৰ মই ইতিমধ্যে উল্লেখ কৰিছোঁ যে দুটা দিন বতৰে বিঘ্নিত কৰাৰ পিছতে কিন্তু এতিয়া শেহতীয়াভাৱে বতৰ ভাল হৈছে, পৰকাল হৈছে, আৰু তাৰ কাৰণে এনেধৰণে ভক্তপ্ৰাণ ৰাইজ অহা দেখিবলৈ পাইছোঁ। আৰু মোৰ সহযোগীয়ে সেই দৃশ্যসমূহ দেখুৱাই গৈছে, সকলোৱে দেৱীৰ চৰণত সেৱা এভাগ ল'বৰ কাৰণে তেখেতসকলে আহিছে। সমান্তৰালভাৱে কিন্তু এই কেদারনাথ মন্দিৰৰ মণ্ডপৰ যি আৰ্হিত মন্দিৰৰ আৰ্হিত যিটো মণ্ডপ তৈয়াৰ কৰিছে, এই ইয়াৰে সন্মুখত একপি চেলফি বা একপি ফটো তুলিবৰ কাৰণে যথেষ্ট সংখ্যক লোকে কিন্তু হেতা ওপৰা কৰা দেখিবলৈ পাইছোঁ। কমিটিৰ লোকসকল যিহেতু মোৰ হাতে আছে, তেখেতসকলৰ পৰা মই মন্তব্য ল'বৰ কাৰণে যত্ন কৰিম। কি ক'ব, কেদারনাথৰ আৰ্হিত মূল মণ্ডপ তৈয়াৰ কৰা হৈছে, ৰাইজৰ যিসকল ভক্তপ্ৰাণ ৰাইজ আছে সকলোৱে দেৱীৰ চৰণত সেৱা লোৱাৰ উপৰিও আচলতে এই মন্দিৰটোৰ সন্মুখত একপি ফটো তুলিবলৈ কিন্তু হেতা ওপৰা চলোৱা দেখিবলৈ পাইছোঁ। হয়, তাৰমানে উত্তৰাখণ্ডৰ এই কেদারনাথটো এতিয়া খুব মানে ফেমাছ হৈ আছে, মানে খুব হেৰি হৈ আছে, সেইটোৰ কাৰণে তাৰমানে আমিও ভাবিলোঁ যে এইটোৱে এইবাৰ আমি পূজাত দুৰ্গা পূজাত এইটোৱে বনাম, আৰু এইটো থিমছ ভাবি লৈ এনেকৈ বনালোঁ। মানুহখিনিৰ হেৰি দেখা পাই ভাল লাগছে, উপস্থিতি দেখা পাই ভাল লাগছে, আৰু ভক্তপ্ৰাণ ৰাইজৰ সঁহাৰি যথেষ্ট ভাল। আৰু এতিয়া অকণমান দুপৰীয়া হৈছেতো, অলপ মানে মানুহখিনি খাবৰ কাৰণে অকণমান হেৰি হৈছে, কিন্তু অলপ পিছত দেখিব, যোৱাকালিও আমাৰ খুব ভিৰ আছিলে, আজিও আমি বেছিকৈ ভিৰটো পাম যেন লাগে, সেইকাৰণে আমি এতিয়া বেৰিকেড লগাই দিব লগা হৈছে। তাৰমানে এগৰাকী যুৱক হিচাপে, নৱপ্ৰজন্মৰ যুৱক হিচাপে যথেষ্ট কষ্ট কৰা দেখিবলৈ পাইছোঁ, গোটেই এই থিমটোৰ আইডিয়াটো কাৰ আছিলে, আচলতে কেনেকৈ ধৰণৰ মনলৈ আহিছিলে আইডিয়াটো? মানে ফুল মূল কমিটিৰে আছিল, মানে যিহেতু উত্তৰাখণ্ডত কেদারনাথ মন্দিৰটো খুব ধুনীয়া, সেইটো লৈয়ে ভাবি পেলাই মূল কমিটিয়ে আমি আলোচনা কৰি পেলাই এই কেদারনাথ মন্দিৰটো বহুতে নহয় জানো বহুত মানুহ গৈছে, কিন্তু এনেকুৱা বহুত মানুহ আছে যিয়ে আজিলৈকে হয়তো কেদারনাথত যিটো মূল মন্দিৰ উত্তৰাখণ্ডত আছে উপস্থিত হ'ব পৰা নাই, কিন্তু তেখেতসকলে চাগে কিছু ওচৰৰ পৰা কেনেকুৱানো মন্দিৰটো কি কথা তাৰ আভাস অলপ দিয়াৰ কাৰণে নিশ্চয়কৈ চেষ্টা কৰিছে। মানে মন্দিৰটো যেনেকুৱা উত্তৰাখণ্ডত যোনটো মন্দিৰ আছে আৰু সেনেকুৱা চেম মন্দিৰটো, মানে এইটো মধ্য দুধনৈ দুৰ্গা পূজা কমিটিয়ে এনে চেমে বনাইছে প্ৰায়, সেইটোৱে আৰু। যিহেতু পুৰোহিতসকল আছে তেখেতসকলৰ লগতো মই কিছু কথা পাতিবৰ কাৰণে যত্ন কৰিম। মন্ত্ৰোচ্চাৰণ যদি এষাৰে হৈ যায় আজি দিনটোৰ কাৰণে ভক্তমান আমাৰ যিসকল দৰ্শক আছে, দৰ্শকসকলৰ কাৰণে আচলতে ৰাইজৰ মংগলৰ উদ্দেশ্যে এই পূজাবিলাক কৰা হয়, সাধাৰণতে শান্তি শৃংখলা আৰু মানে যাতে জীৱন যাপনটো শান্তিপূৰ্ণভাৱে যায় সেইটোৰ কাৰণে এই দুৰ্গা পূজা প্ৰতি বছৰে কৰা হয়। যিহেতু এইটো মানে আমি জনাত শ্ৰীৰামচন্দ্ৰৰ দিনৰ পৰাই এইটো চলি আহিছে, আৰু সেই পৰম্পৰা সেই ৰামায়ণৰ পৰাই মানে আজিলৈকে তেনেকৈ চলি আহিছে। আৰু ওম শ্ৰী বিষ্ণু বিষ্ণু ভগৱান জয় যজ্ঞেশ্বৰ মংগল সৰ্বমংগল মংগলী শিৱে সৰ্বাত সাধিকেশ্বৰ নৈত্ৰম্বকে গৌৰী নাৰায়ণী নমস্ততে। সকলো ৰাইজৰ মংগল কামনা কৰি মই ইয়াৰে
ধন্যবাদ জানাইছো, ধন্যবাদ জানাইছো। আৰু মই কথা পাতিবৰ কাৰণে যত্ন কৰিম। বাইদেউ সেৱা কৰিলে আমাৰ হেৰি পৰিয়ালৰ কাৰণে, মংগলৰ কাৰণে বিচাৰিলোঁ, এয়া ধন্যবাদ জনাইছোঁ। আৰু এনেধৰণে মই যিহেতু উল্লেখ কৰিছোঁ যে সকলোৱে আহি দেৱীৰ চৰণত সেৱা লোৱাৰ উপৰিও ইয়াতে চেলফি এখন তুলিবলৈ কাৰণেও তেখেতসকলে হেতা ওপৰা কৰিছে। আৰু যিহেতু দুপৰীয়াৰ টাইম, এয়া দুপৰীয়াৰ সময় আৰু কিছু সংখ্যক লোকৰ সমাগম কিছু পৰিমাণে কমিছে, কিন্তু কিছু সময় পিছতে ইয়াৰে যি সমাগম সেয়া সমাগম যথেষ্ট পৰিমাণে বৃদ্ধি হ'ব। নিশাৰ ভাগতো যথেষ্ট সংখ্যক লোক ভক্তপ্ৰাণ ৰাইজ আহি ইয়াতে উপস্থিত হোৱাৰ সম্ভাৱনা আছে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।